অগ্নিনাভ বাবা মাকৰ নতুন ফ্লেট আৰু কোটিটকীয়া সম্পত্তিৰ বিষয়ে জানো আহকচোন। আৰু ভক্তই দিয়া বুধ মাহবোৰ ক'ত বিক্ৰী কৰে তাৰ বিষয়েও জানো আহক। শিৱ বাবাৰ নামত বিজনেছ চলাইছে নেকি বাৰু অগ্নিনাভ? শিৱ বাবাৰ নাম সকলোৱে শুনিছে, এতিয়াতো সকলোতে ভাইৰেল হৈ গৈছে অগ্নিনাভ শিৱ বাবা। ভগৱানক বিশ্বাস কৰোঁ কিন্তু অন্ধবিশ্বাসক নহয়। শিৱ বাবা সকলোতে আছে, শিৱ বাবা আমাৰ যিবোৰ শিৱ মন্দিৰ সকলোতে শিৱ বাবাৰ আছে, আৰু সেয়া অগ্নিনাভ বাবাও শিৱ বাবাই নহয় জানো? তেনেহ'লে তেওঁলোকত বেলেগ বা বেলেগ হ'লেও এইটো কথা নকওঁ যে মই বাবাক বিশ্বাস নকৰোঁ। মই বিশ্বাস কৰোঁ অগ্নিনাভ বাবাক, মই বিশ্বাস কৰোঁ, তেওঁৰ প্ৰতি মোৰ ভক্তিও আছে। কিন্তু মানুহজনীৰ কথা বহুত লোকে পোষ্ট শ্বেয়াৰ কৰিছে, বহুত লোকে বেয়াকৈ মন্তব্য কৰিছে যে তেওঁ অনলাইন বিজনেছ কৰি আছে। আপোনালোকক মই পোষ্টকেইটা দেখাম, কি কি লিখিছে, কি কি নাই লিখা সেইখিনিও মই দেখাম। তাৰ আগতে কওঁ, তেওঁ গা বেয়া হৈ আছে বুলি কৈছে, গতিকে গা বেয়া হোৱাৰ কাৰণে তেওঁ গৈছে হস্পিটেল, ডক্টৰৰ কাষ চাপিছে। তেতিয়া বহুতে কৈছে যে তেওঁ যদি শ শ হাজাৰ হাজাৰ ভক্তৰ মাজত সুফল মানে কি ক'ম, তেওঁ সন্তান জন্ম দিবলৈ সক্ষম হৈছে বা সকলোৰে জীৱনবোৰ ভাল কৰিছে, কিন্তু তেওঁ নিজৰ সৰু এটা বেমাৰৰ কাৰণে ডক্টৰৰ কাষ কিয় চাপিছে, তেনেকৈ কমেণ্ট কৰিছে, তেনেকৈ পোষ্ট কৰিছে। ৰ দেখাম আৰু এটা, তেওঁলোকৰ ওচৰৰ হয়তো কোনোবা, তেওঁ কৈছে যে তেওঁৰ এতিয়া বিশাল সম্পত্তিৰ মালিকনী, মানে তেওঁ নতুনকৈ বহুত সম্পত্তি কিনিছে আৰু যাৰ মানে দাম লাখ টকা, বহুত সম্পত্তি কিনিছে। তাৰ পইচাখিনি তেওঁ ক'ৰ পৰা পাইছে সেই বুলিও কুৱেশ্যন কৰিছে। আৰু মই বিশ্বাস কৰাৰ অবিশ্বাস কৰাৰ কথা নাই, মই শিৱ বাবাক বিশ্বাস কৰোঁ, মনৰ পৰা বিশ্বাস কৰোঁ, ভক্তি কৰোঁ। কিন্তু মানুহগৰাকীৰ কথা কিয় নাজানো, মই একদম আগৰ পৰাই মানে বিশ্বাস কৰিবলৈ বেয়া পাওঁ, কথাবোৰ মানে শুনি থাকিবলৈ মন নাযায়, কিয় নাজানো। কিছুমান মোৰ ভাল লাগে কিন্তু কিছুমান ভিডিঅ' মানে কথাবোৰ মোৰ ভাল নালাগে। এই ধৰক মানে সাহাৰ্যটো যে একদম মানে ধৰি বান্ধি দিছে 500 টকা দিবই লাগিব, বা আৰু এটা ভিডিঅ'ত মই দেখিছিলোঁ কম দামী ঘিউ তেওঁ ব্যৱহাৰ নকৰে। ভগৱানে কেতিয়াও দামী কম দামী কেতিয়াও নাচায়, হয়নে নহয়? আৰু কমেণ্ট কৰিবচোন আপোনালোকে, ভগৱানে জানো সেইবোৰ চায়, দামী কম দামী কেতিয়াও নাচায়, ধনী দুখীয়া কেতিয়াও নাচায়, আৰু পইচা হিচাপ ভগৱানে কেতিয়াও নকৰে। হয় তেওঁলোকক লাগে পইচা, যিখিনি কাম কৰি আছে সেইখিনি কাৰণে সকলোতে থাকে, এইটো পইচা লয়, যিহেতু এতিয়া বেলেগত এতিয়া বামুণ থাকে বা নামঘৰীয়া থাকে, তেওঁলোককো কিবা এটা দিয়া হয়, কিন্তু ধৰা বন্ধা হিচাপে নিয়ম নাথাকে। আৰু এটা কথা, এই যে সৰু ল'ৰা ছোৱালীক জতা দিছে বুলি কয়, হয় সেইটো কথা মানে মই সেইটো কথাৰ পৰা মানে বিশ্বাস কৰিবলৈ টান লাগে। মোৰ এটা 4 বছৰীয়া ল'ৰা আছে, সেই সৰু ল'ৰা ছোৱালীখিনিক যে এই জতা দিয়া বুলি কয়, আচলতে সেইবোৰ জতা নহয়, তেওঁলোকৰ চুলিবোৰ য'ত লাগে হয় কিন্তু ভগৱানে দিয়া নহয়। এই তেওঁলোকৰ চুলিখিনি যে একদম কেতিয়াবা কিছুমানৰ অকণমান দীঘল দীঘল থাকে, কিছুমানৰ বাৰু কম কম থাকে, তেওঁলোকৰ যোনবোৰ দামা দে, যেনেকৈ আমাৰ ল'ৰাটো য'ত প্ৰধান আছিলে, কিয়নো তাৰ পৰা চুলি একদম পাতল আছিলে, নাইয়ে চুলি, কিন্তু কিছুমানৰ চুলি একদম ডাঠ ডাঠ থাকে, দীঘল দীঘল থাকে, আৰু সৰুতেতো কেতিয়াও ফণি লগাবলৈ নিদিয়ে যিহেতু তেওঁলোকৰ তালুখন একদম কোমল থাকে, সেইকাৰণে ফণি লগাবলৈ নিদিয়ে। আৰু লগতে সেই ল'ৰা ছোৱালীখিনি গাঁৱতে শুয়েই থাকে, গাঁৱটোত শুয়েই থাকে, কথালিও কৰিও নহয় বা বেলেগ কৰিও নহয়, তেওঁ এনেকৈ কৈ পেলাই শুই থাকে, গতিকে সেই পিছ ছাইডটোত য'ত লাগি যোৱাটো স্বাভাৱিক। অনবৰতে যদি গাঁৱটো তেনেকৈ কৰি লাগি থাকে, তাতে তেল সনা হয়, গতিকে তাত য'ত লাগি যায়, সেইটো আগৰ পৰা চলি আহিছে, আগৰ ল'ৰা ছোৱালীবোৰৰ পৰাও মানে সেইটো দেখোঁৱেই আৰু, সৰু ল'ৰা ছোৱালীক য'ত বান্ধে। কিন্তু এই ৰিচেণ্টলিহে এইটো উঠিছে যে বাবাই য'ত দিছে, কিমান দূৰ সত্য কিমান দূৰ অসত্য মই নাজানো, কিন্তু ল'ৰা ছোৱালীক য'ত য'ত মানে হোৱাটো মই আগৰ পৰা দেখি আহিছোঁ, এতিয়া নহয় মই দেখি আহিছোঁ। এতিয়া আপোনালোকক মই পোষ্টকেইটা দেখাই দিম, চাওঁগৈ বোলক পোষ্টকেইটা কি বুলি লিখিছে, মই কৈ দিম, আপোনালোকে শুনি যাব। যদিহে আপোনালোকে সহমত হয় কমেণ্ট এটা কৰি জনাব যে সঁচা বা মিছা। আচলতে বহুত লোক গ'ল অগ্নিনাভ বাবালৈ, ময়ো ভাবি আছিলোঁ যাম যাম যাম, আচলতে ভগৱানক যিহেতু বিশ্বাস কৰোঁ কিন্তু মানুহজনীৰ কথাখিনিহে পচন্দৰ নহয়, সেইটো সেইটোৱে হৈছে মানুহবোৰ বাবাক বিশ্বাস কৰে কিন্তু মানুহজনীৰ কথাখিনি মানে বিশ্বাস হোৱা নাই, মানুহজনী মানে কথাবোৰ পচন্দৰ নহয়, মানে সেইকাৰণে ভাল নালাগে। দামী দামী ফল মূল খায়,
সেইবোৰ কেতিয়া কোন বাবাই মানে কৈছে, ধৰক গোটেই নামঘৰ মছজিদ তাত জানো কোনোবাই পইচা দাবী কৰে, বিভিন্ন নামঘৰ আছে বিভিন্ন মছজিদ তাততো কোনেও পইচা দাবী নকৰে, বা দামী দামী ফল মূল খাব দামী দামী ঘিউ লাগিব কোনেওতো নকয়, সেইবোৰ ক্ষেত্ৰত মানে ভাল নালাগে কথা কিছুমান। বলক বাৰু পষ্টকেইটা আপোনালোকে চাই লওক আৰু পঢ়ি পেলাই শুনালে আপোনালোকে গম পাব পষ্টকেইটা কি ধুনীয়াকৈ লিখি থৈছে। আচলতে আকৌ কৈছোঁ, মই ভগৱানক বিশ্বাস কৰোঁ, বাবাক বিশ্বাস কৰোঁ, অগ্নিনাম বাবাকো বিশ্বাস কৰোঁ, কিন্তু সেই মানুহগৰাকীৰ কথাবোৰহে মোৰ পচন্দৰ নহয়। বলক তেনেহ'লে পষ্টকেইটা আমি চাই লওঁ। বিজেপিৰ দৰেই মহিলাক লক্ষ্য কৰি লৈছে ভগৱানৰ মেছেঞ্জাৰে। বাবাৰ মাকৰ নতুন ফ্লেট আৰু কোটি টকাৰে কিনা নতুন মাটিখিনিৰ বিষয়ে কওঁ শুনক। আপুনি বাবালৈ আগবঢ়োৱা বুট বিক্ৰী হয় বিনোদৰ দোকানত, ফুলৰ সৈতে বুট লাভ কৰি ৰাইজেও ভয় খাইছে। ধৰ্মৰ নামৰ ভগৱান অন্ধবিশ্বাসৰ খেলখন বৰ ধুনীয়াকৈ জয়ী হয়। এই যুদ্ধত জয় হয় আপোনাৰ টুপি পিন্ধোৱাসকলৰ। কওঁ শুনক, বাবাৰ মাক ৰূপী যিগৰাকী মহিলাক দেখিছে তেওঁৰ আনুমানিক সম্পত্তিৰ পৰিমাণ। কেৰাচিন তেলৰ ডিপু থকা স্বামীৰ কেৰাচিন তেলৰ ডিপুটো বন্ধ হোৱাৰ পিছত সম্পত্তি বিশেষ কাম নাই, তথাপিও ল'ৰাই পঢ়ি আছে কাজিৰঙা বিশ্ববিদ্যালয়ত অভিযন্তা। অন্য এটি সন্তানে অধ্যয়ন কৰি আছে গুৱাহাটীৰে এখন শিক্ষা প্ৰতিষ্ঠানত। আজি কিছুদিন পূৰ্বে এইগৰাকী মহিলাই ক্ৰয় কৰিছে এখন বিলাসী বাহন, ঘৰত লগোৱাইছে দামী ডাঙৰ এচি বুষ্টাৰ এচি, চহৰৰ মাজমজিয়াৰ এঠাইত ভূমি ক্ৰয় কৰিছে কোটি টকা খৰচেৰে। ইমানবোৰ ধন ক'ৰ লাভ কৰিছে ক'ৰ পৰা? আপোনালোকে বাবালৈ আগবঢ়োৱা অৰিহণাৰে নহয়নে? ধৰ্মৰ নামত ভগৱান বিশ্বাসৰ খেলখনত মানুহৰ নেচাৰেল কাম কাজবোৰক লক্ষ্য কৰি মহিলাসকলক লৈ খুব ধুনীয়া এখন ব্যৱসায় চলি আছে। তেওঁলোকৰ মন্দিৰভাগ পূৰ্বে আছিল গৰুৰ দানা বনোৱা চৌকা। ওচৰতে এটা ছাত্ৰীনিবাস আছিল, তেওঁলোকৰ লাউড স্পীকাৰ উৎপাতত থাকিব নোৱাৰি হোষ্টেল খালী হৈ পৰিল। সমাগত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ সময়ত লাউড স্পীকাৰত বাবালৈ কিবা আগবঢ়ালে আমুকত পাব তামুকত পাব চিঞৰি থকাত অশান্তি ওচৰৰ শিক্ষাৰ্থীৰ মুঠৰ ওপৰত। এইখন কলা বজাৰ বন্ধ হোৱাটো বিচাৰোঁ, অতিষ্ঠ হৈ পৰিছোঁ আৰু। এয়া এজনে লিখা মন্তব্য, আৰু এখন দেখাইছোঁ তেওঁ কি পোষ্ট কৰিছে, এয়া চাওকচোন। কোৱা শুনিছোঁ অনলাইন যোগে ভক্তক আশীৰ্বাদেৰে পুষ্ট কৰা অগ্নিনাভী মাতাজীৰ স্বাস্থ্য বোলে বৰ ভাল নহয়, সেয়ে তেওঁ বোলে চিকিৎসকৰ কাষ চাপিছে। মানৱীয় দৃষ্টিভংগীৰে আমিও একান্ত মনে কামনা কৰিছোঁ শীঘ্ৰে তেখেত চিকিৎসা বিজ্ঞানত কিপাত সুস্থ হৈ উঠক। পিছে কথা এটা ভাবিহে পেটে পেটে হাঁহি উঠিছে। বৰ কৌশলেৰে মাতাজীয়ে 2015 চনৰ পৰা অসমৰ ভক্তগণক মূৰ্খ জ্ঞান কৰি এইবাৰ কিন্তু যধামূৰ্খ বনালে। বুদ্ধিমত্তাৰে মোটা মাননীৰ বিনিময়ত ভক্তৰ মানসিক আৰু শাৰীৰিক দুখ কষ্ট লাঘৱ কৰা ঠিকাটো নিজে লৈ নিজৰ শাৰীৰিক আৰু মানসিক কষ্ট লাঘৱ কৰা ঠিকাটো কিন্তু ডাক্তৰ মহাশয়ক দিলে। আধুনিক বিজ্ঞান প্ৰযুক্তিৰ দিনত তেওঁ যে মূৰ্খ নহয় সেই কথা সুন্দৰকৈ বুজাই দিলে। সেয়ে কোনো বেচ বেজালি মাতাজীৰ শৰণাপন্ন নহৈ চিধাই চিকিৎসা বিজ্ঞানৰ কাষ চাপিল। আনকি যিজন ভগৱান সদৃশ বাবাৰ নাম লৈ ইমান দিনে বেপাৰখন চলাই আহিছে তেওঁৰ ওপৰতো ভৰসা নকৰিলে। ধৰ্মৰ নামত গঢ়ি তোলা বেপাৰস্থলীখন শ্মশানস্বৰূপ হোৱাৰ ভয়ত মুকলিকৈ স্বীকাৰ নকৰিলোঁ, মাতাজীয়ে কিন্তু পদে পদে উপলব্ধি কৰে বিজ্ঞানে হৈছে একমাত্ৰ সত্যানুসন্ধানৰ বাট। পৰিতাপৰ কথা, আমাৰ অন্ধভক্তসকল ইমানেই ভক্তিত গদগদ যে কি সঁচা কি মিছা কথাবোৰ এবাৰ স্ববিবেকেৰে বিবেচনা কৰিবলৈ সক্ষম নহয়। ধৰ্ম বেপাৰ হৈছে একমাত্ৰ লাভজনক বেপাৰ, য'ত অলপো ধন বিনিয়োগ নকৰাকৈ কম কষ্টত কম সময়তে ভাল উপাৰ্জন কৰিব পাৰি। সেয়ে ডিজিটেল যুগৰ একাংশ অন্ধ ধৰ্ম আসক্ত লোকৰ দুৰ্বলতাৰ বাবে আজিকালি ন ন ভগৱানৰ সৃষ্টি হৈছে। মানৱ জাতিক দমন শোষণ লুণ্ঠন একমাত্ৰ ৰাজনীতিকেই নকৰে, তাতকৈ অধিক ধৰ্ম বেপাৰীসকলেহে কৰে। পোষ্টকেইটা যদি হয় যদি আপোনালোকে সহমত তেনেহ'লে এটা কমেণ্ট কৰিব, এটা লাইক কৰিব, বাবাৰ নামতে লাইক কৰিব। বাবাক যিহেতু সকলোৱে বিশ্বাস কৰে, ভগৱানকনো কোনেও বিশ্বাস কৰিব, সকলোৱে বিশ্বাস কৰে ভগৱান একেই, সকলোতে ভগৱান আছে, শিৱ বাবা সকলোতে শিৱ মন্দিৰত আছে, সকলো শিৱ মন্দিৰত শিৱ বাবা একেজনে, কোনো বেলেগ বেলেগ নাই। গতিকে ভিডিঅ'টো কেনেকুৱা পালে জনাব, আৰু বেছি দীঘলীয়া নকৰোঁ, ইয়াতে সমাপ্ত কৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'তে লগ পাম, বাই।